নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু আজি আমি এফালে যাবলৈ ওলাইছোঁ ঘৰৰ পৰা ওলাই আহিছোঁ আৰু যাবলৈ ওলাইছোঁ মানে আজি আমি সোণাৰী যাব ওলাইছোঁ সোণাৰীত আগতে ৰুমত থকা বস্তুখিনি লৈ আহোঁগৈ চাই থাকিব আপোনালোকক দেখাই থাকিম আমি এতিয়া ডিমৌ পাইছোঁহি হাইৱেত গৈ আছোঁ আৰু খুব ধুনীয়া ৰেষ্টুৰেণ্ট এখন আছে আপোনালোকক দেখাম আহিব পাৰিব নতুনকৈ খুলিছে ৰিজৰ্ট আবেলি এইখন খুব ধুনীয়া আবেলি ৰিজৰ্ট আমাৰ ডিমৌতে আছে আহিব কেতিয়াবা এইটো হাইৱে কাষতে আছে একদম ৰাস্তাও ভাল চেপন পাইছোঁহি এতিয়া আমি চেপন হৈ সোণাৰী যাম চেপন চফৰাই চেপন তিনিআলি এইফালে মৰাণ যায় আৰু আমি যাম এইফালে এফালে পোনে পোনে চোনপৰা যাব একেবাৰে বকথানে মুগুৰি পাবগৈ আৰু আমি যাম এইফালে চেপন হৈ এইফালে সোণাৰী যাম সেইকাৰণে এইফালে দিচাংপানী হৈ চবফালে সেউজীয়া সেউজীয়া এইফালে বাগান একদম পুৰা ৰাস্তাটো কিন্তু পুৰা ধুনীয়া একদম দেই সোণাৰীলৈকে ভাল একদম ৰাস্তা এতিয়া পাইছোঁহি ডুমৰ দলং টি ফেক্টৰী ডুমৰ দলং এয়া গৰু ইমান আমনি দিয়ে ৰাস্তাত একদম হৰ্ণ মাৰিলেও নাযায় আৰু এই গৰুৱে আগাফেটা কৰাৰ কাৰণে কালি আমাৰ লগৰ দুটা এক্সিডেণ্ট হ'ল অৱশ্যে সিহঁতি বাৰু গাড়ীত অহা নাছিলে স্কুটি লৈ আহিছিলে চেপনতে হ'ল বহুত দুখ পালে এই গৰুৱে এনেকুৱা আগাফেটা কৰি দিয়াৰ কাৰণে চাইডে নিদিয়ে হৰ্ণ বজালেও এতিয়া আমি দবা তিনিআলি পাম আৰু ৰাস্তাটো কিন্তু খুব ভাল দেই একদম ক'ব লাগিব চবফালে সেউজীয়া পৰিৱেশ বাগানেই আছে সেইকাৰণে বেছি ভাল লাগিছে আমাৰ অলপ আছে দবা তিনিআলি সাইড নিদিয়ে এতিয়া বাৰিষা কাৰণে ইহঁতে বেছি ৰাস্তাত বহি বহি থাকে এনেই বা ইমান পোৱা নাযায় হৰ্ণ মাৰিলেও নাযায় গৰু নাই আজিকালি যে সেইটো কাৰণে আৰু মানে কি বুলি কয় মানুহে ধুনীয়াকে মেলি থৈ দিয়ে চিন্তা নাই নেহেও আমাৰ মিষ্টাৰ এই গৰুবোৰ মানুহৰ কি হ'ব জানো এইবোৰ য'ত ত'ত মেলি থৈ দিয়ে চোৰ নোহোৱা বা বৰ দিগদাৰ হ'ল এইখন ইয়াতো এখন আছে এফালে কাকতিবাৰী যাব পাতচাকো যাব তাৰপিছত সোণাৰী পোনে পোনে দবা চাৰিআলি এইফালে এইটো ৰাস্তাটো খুব ধুনীয়া আৰু এইফালে বহুত দিন অহা যোৱা কৰিলোঁ এবছৰ অহা যোৱা কৰিলোঁ এতিয়া বহুত মনত পৰিব আৰু সোণাৰী এৰিম তেতিয়া ৰাস্তাটোতো এৰিব লাগিব আৰু অহা যোৱা নহয় আৰু এইটো ৰাস্তাত আজিৰ পৰা খুব ধুনীয়া ৰাস্তাটো আৰু খেতিৰ দিন মানুহে পথাৰত পুৰা হাল বাইছে
চবফালে সেউজীয়া সেউজীয়া দুইফালে গছ ৰুই থৈছে খুব ধুনীয়া ৰ'দত আহিলেও মানে চাহ জিৰণি ল'ব পাৰিব আৰু ৰৈ পিনে বাইকত আহিলেও ৰাস্তাটো বহুত ভাল লাগে দিচাংপানী পাইছোঁহি এইফালে তলফালে দিচাংপানী ব্লকলৈ যায় এইখন দিচাংপানী দলংখন বৰ বিশেষ ভাল নহয় পুৰণি দলং পানী বহুত বাঢ়িলে একদম এয়া পুৰা পানী বাঢ়িলে কালি ডাঙৰকৈ বৰষুণ দিয়াৰ কাৰণে বেছি বাঢ়িলে নেকি সোণাৰীলৈ আৰু 14 কিলোমিটাৰ আছে চবে হাল বাই আছে খেতি দিন কাৰণে পথাৰত পুৰা পানী বাঢ়িলে দেই এইফালে পথাৰবোৰত পুৰা পানী হৈ গ'ল কালি বৰষুণ বহুত ডাঙৰকৈ দিলে চাগে পথাৰত পুৰা পানী এয়া আহি পাইছোঁহি অভয়পুৰ তিনিআলি এইটো তিনিআলি আৰু এইফালে যাব শিৱসাগৰলৈ যাব এইফালে মোৰ চাইডে আৰু আমি যাম এতিয়া এইফালে বাওঁহাতে সোণাৰী আমাৰ খিৰিকীৰ পৰা দেখি পাই আই লাভ সোণাৰী বিদায় মাগিছোঁ আজিৰ পৰা আই লাভ সোণাৰী ৰুমৰ এইফালে বস্তু বাহানি পেক কৰি থোৱা আছে তাৰপিছত আৰু বস্তু বাহানি পেক হৈ আছে তাৰপিছত আমাৰ ওপৰত আমাৰ এই ফুলখিনি আপোনালোকক দেখাই দিম এইফালে ফুল বস্তু বাহানি পেক কৰি লৈ আহিছোঁ আৰু আপোনালোক দেখাবলৈ থাকিলে তাৰপৰা ওলাওঁতে ভাত পানী খাই আহিলোঁ খুৰাহঁতে তাতে ভাত পানী খোৱালে এতিয়া আহিছোঁ আৰু ঘৰলৈ উভতনিৰ বাটত